Hello everyone, কি খবৰ সকলোৰে আজি মই আপোনালোকৰ মাজলৈ একদম সিম্পলকৈ বনাব পৰা এটা দহি চিকেনৰ ৰেচিপি লৈ আহিলোঁ প্ৰথমতে এখন পেন ভালদৰে গৰম কৰি ইয়াত মিঠাতেল দি তাৰপাছত দুটা মিডিয়াম চাইজৰ পিঁয়াজ মিহিমিকৈ কাটি ভালদৰে ভাজি লৈছোঁ ইয়াত 4-5টামান জালুক আৰু দুটা ইলাচি ভালদৰে খুন্দি দি দিছোঁ আদা নহৰু পেষ্ট আৰু চামুচ এখনৰ সহায়ত আধা চামুচ দিছোঁ দুটা কেঁচা জলকীয়া দি ভালদৰে পিঁয়াজখিনি ভাজি লৈছোঁ ভাজি হৈ যোৱাৰ পাছতে ইয়াত মই এতিয়া মচলাবোৰ যোগ কৰিম সৰু চামুচ এখনৰ সহায়ত এচামুচ মই পৰিমাণ অনুসৰি নিমখ দিছোঁ ৰেড চিলি পাউডাৰ দিছোঁ জিৰা পাউডাৰ ধনিয়া পাউডাৰ দি ভালদৰে ভাজি ল'লোঁ এতিয়া চিকেনখিনি দি ভালদৰে চিকেনখিনিও ভাজি ল'ম যাতে মচলাবোৰ চিকেনৰ মাজত ভালদৰে সোমাই যায় ইয়াতে মই গেছটো মিডিয়ামত ৰাখিছোঁ চিকেনখিনি ভালদৰে ভাজি হৈ যোৱাৰ পাছতে ইয়াতে মই চিকেন মচলা পাউডাৰ অকণমান দিছোঁ এতিয়া চিকেনখিনি একদম ল' ফ্লেমত ৰাখি ভালদৰে অকণমান সময় ভাজি ল'লোঁ ভাজি হৈ যোৱাৰ পাছতে মই গেছটো অফ কৰি চিকেনখিনি ঠাণ্ডা হ'বলৈ দিলোঁ আন এটা বোলত মই 3-4 চামুচমান জোখত দৈ উলিয়াই ল'লোঁ দৈখিনি ভালদৰে ফিটি মই একদম পাতল কৰি ল'লোঁ পাতল হৈ যোৱাৰ পাছতে মই এই ঠাণ্ডা হৈ যোৱা চিকেনখিনিৰ ওপৰতে দৈখিনি দি আধা ঘণ্টা সময় মেৰিনেশ্যনৰ কাৰণে কেৰাহীখনতে এৰি দিলোঁ কেতিয়াবা সময়ৰ অভাৱ হ'লে মই আগতীয়াকৈ চিকেন মেৰিনেশ্যন কৰি ৰাখিব নোৱাৰোঁ সেয়েহে মই এই পদ্ধতি ইউজ কৰোঁ মোৰ আগৰ ভিডিঅ'টো চাব পাৰে তাতো মই দহি চিকেনৰ ৰেচিপিটো অকণমান বেলেগকৈ আছে ডেছক্ৰিপশ্যনত লিংকটো দি দিম আপোনালোকে ইচ্ছা কৰিলে চাব পাৰে এতিয়া চিকেনখিনি আধা কাপ পানী দি আকৌ ঢাকোনখন বন্ধ কৰি ভালদৰে সিজাই ল'লোঁ এতিয়া ওপৰৰ পৰা অকণমান কচুৰি মেথি দি দিছোঁ ইচ্ছা কৰিলে আপোনালোকে ধনিয়া পাত দিব পাৰে যদি মোৰ ৰেচিপিটো চাই ভাল লাগিল তেনেহ'লে লাইক কমেণ্ট শ্বেয়াৰ কৰিবলৈ নাপাহৰিব